কাছতিয়া দিনধৰ আৰম্ভণিতে আমি লৈ আহিছো জুনমনিৰ প্ৰসংগ জুনমনিৰ অভাৰ মৃত্যু কেনেকৈ হ'ল তেওঁৰ মৃত্যু স্বাভাৱিক দুৰ্ঘটনা আছিল নে হত্যাকাণ্ড হে সকলোৱে জানিব বিচাৰি আছে আৰু এই ঘটনাৰ তদন্ত প্ৰক্ৰিয়া CBI হস্তান্তৰ কৰা হৈছে বুলি ডিজিপি ডিপি সিংহে উল্লেখ কৰিছিল কিন্তু ডিজিপি কোৰাকে সেই মন্তব্য কৰা মানে CBI লৈ হস্তান্তৰ কৰা মানে CBI তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰা নুবুজায় বৰ্তমানলৈকে CBI তদন্ত প্ৰক্ৰিয়া কৰাই নাই সেই তথ্য আমি লাভ কৰিছো ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰিছো এই সন্দৰ্ভত এতিয়া প্ৰশ্নটো হ'ল যে CBI কেতিয়া আহিব আৰু জুনমনিৰ অভাৰ মৃত্যুৰ তদন্ত কেতিয়া কৰিব জালুকবাৰীৰ সেই দুৰ্ঘটনাৰ পাছত দেখিবলৈ পোৱা গৈছে ফৰেনচিকৰ দল আহি একেদিনে উপস্থিত হ'লহি গুৱাহাটীত কিন্তু জুনমনিৰ অভাৰ মৃত্যুৰ আজি 16 দিন হ'ল কিন্তু আজি পৰ্যন্ত CBIৰ কোনো নাম গোন্ধেই নাই লৈ আহিছো আপডেট এই মুহূৰ্তৰ খবৰ জুনমনিৰ অভাৰ মৃত্যুৰ তদন্ত কেতিয়া হ'ব জুনমনিৰ অভাৰ গোচৰ CBIয়ে কেতিয়া ল'ব সমগ্র অসমকে সেই প্রশ্ন এই মুহূর্তত কৰিছে সকলোৱে জানিব বিচাৰিছে জুনমনিৰ অভাৰ মৃত্যু কেনেকৈ হৈছিল CBIৰ অফিচাৰ অসমলৈ কেতিয়া আহিব সেই প্রশ্ন এতিয়া সকলোৱে কৰিছে সকলোৱে বিচাৰিছে যে CBIৰ তদন্ত হ'ব লাগে এই ঘটনাৰ এই কথা মুখ্যমন্ত্ৰীক জনাবলৈ আহ্বান জনাইছে এতিয়া অসমীয়া যুৱ মঞ্চই সকলো দল সংগঠনে এতিয়া আহ্বান জনাইছে অসমীয়া যুৱ মঞ্চ শেহতীয়াকৈ এই সন্দৰ্ভত আহ্বান জনাইছে জালুকবাৰীত হোৱা দুৰ্ঘটনাৰ বাবে ফৰেনচিকৰ দল একেদিনাই অসমলৈ আহিল আৰু এই বিষয়টোক লৈ সকলোৱে এতিয়া হতচকিত যে জালুকবাৰী দুৰ্ঘটনাৰ পাছত যদি ফৰেনচিকৰ দল আহি একেদিনে উপস্থিত হ'ব পাৰে জুনমনিৰ ঘটনাৰ 15 দিনৰ পাছতো কিয় নহ'ল এই কথা জুনমনিৰ আভাৰ ঘৰলৈ কোনো ধৰণৰ তদন্ত কৰিবৰ বাবে CBIৰ দল ফৰেনচিকৰ দল আজি পৰ্যন্ত নহাক লৈ সকলোৱে সন্দেহৰ চকুৰে চাইছে আৰক্ষীক জুনমনিৰ আভাৰ তদন্তত ইমান অৱহেলা কিয় কৰা হৈছে সকলোৱে প্ৰশ্ন কৰিছে এই ৰহস্য আৰু অধিক ৰহস্য কিয় হৈ গৈছে এই ঘটনা ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি হৈ গৈছে নেকি এই ঘটনাক কেনেধৰণে গাপ দিবলৈ চেষ্টা কৰা হৈছে কোনে চেষ্টা কৰিছে এই ঘটনাটো লুকুৱাবলৈ সকলোৱে এতিয়া প্ৰশ্ন কৰিছে আৰক্ষী বিষয়াৰ লগত যদি এনে হয় তেন্তে ন্যায় পাব কেনেকৈ যদি এগৰাকী আৰক্ষীৰ ক্ষেত্ৰত এনে হয় তেনেহ'লে আপুনি ন্যায় কেনেকৈ পাব এবাৰ অনুমান কৰক আজিলৈ লীনা দলে আৰু ৰুণা দেউগৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰা কিয় নাই সকলোৱে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে বিভিন্ন দল সংগঠনে একেই প্ৰশ্ন কৰিছে এতিয়া 30 দিন ধৰি আন্দোলন কৰিব অসমীয়া যুৱ মঞ্চ আৰু মহিলা যুৱ মঞ্চই অসমীয়া যুৱ মঞ্চই এতিয়া হুংকাৰ দিছে যে এই ঘটনাৰ উচিত তদন্ত নহ'লে আমি 30 দিন ধৰি আমৰণ অনশন আৰু আন্দোলন কৰিম 1 জুনৰ পৰা 30 জুনলৈকে জুনমনিৰ অভাৰ ন্যায় বিচাৰি আন্দোলন কৰিবৰ বাবে তেওঁলোকে এতিয়া কুচকাৱাজ আৰম্ভ কৰিছে আন্দোলনত বহিব বুলি এতিয়া হুংকাৰ দিছে জুনমনিৰ অভাৰ এই গোচৰটো CBIয়ে কেতিয়া ল'ব সেই প্ৰশ্ন সকলোৰে কাৰণ ইতিমধ্যে ডিজিপি জিপি সিঙে উল্লেখ কৰিছিল যে CBIলৈ হস্তান্তৰ কৰা হৈছে এই তদন্তৰ প্ৰক্ৰিয়া কিন্তু তদন্ত প্ৰক্ৰিয়া CBIলৈ হস্তান্তৰ কৰা মানে CBI লোৱা নুবুজায় আৰু বৰ্তমানলৈকে CBI তদন্ত যে কৰা নাই সেই কথা ইতিমধ্যে আমি জনাইছোঁ ফৰেনচিকৰ দল যদি আহি একেদিনাই উপস্থিত হ'ব পাৰে সেই জালুকবাৰীৰ দুৰ্ঘটনাৰ পাছত তেনেহ'লে জুনমনিৰ অভাৰ মৃত্যুৰ তদন্ত কৰিবলৈ CBI বৰ্তমানলৈকে কিয় অহা নাই CBIক এই তদন্ত প্ৰক্ৰিয়া হস্তান্তৰ কৰিবৰ বাবে ভালদৰে তেওঁলোকে কোৱা নাছিল নেকি সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে এই সমগ্ৰ ঘটনাৰ সৈতে দেখিবলৈ পোৱা গৈছে জুনমনিৰ অভাৰ মৃত্যুৰ দিনা তেওঁৰ গাড়ীত কি অৱস্থাত আছিল সেই ভিডিঅ' ক্লিপ কিয় গ্ৰহণ কৰা নহ'ল আৰক্ষীয়ে ভিডিঅ' কিয় নল'লে তাৰ পাছৰ পৰ্যায়ত দেখিবলৈ পোৱা গ'ল জুনমনিৰ অভাৰ যেতিয়া পষ্টমৰ্টেম ৰিপৰ্ট সংগ্ৰহ কৰা হৈছিল পষ্টমৰ্টেম ৰিপৰ্টৰ সময়তো কোনো ধৰণৰ ভিডিঅ' কৰা নহ'ল কিয় কৰা নহ'ল আৰু বহু কথা লগতে জুনমনিৰ অভাৰ গাড়ীখন যিজনে খুন্দিয়াইছিল সেই গাড়ী চালকগৰাকী গৈ এতিয়া উত্তৰ প্ৰদেশ কেনেকৈ পালেগৈ যদিহে এটা গোচৰ চলি থাকে গোচৰ চলি থকাৰ সময়ত যিহেতু এখন ৰাজ্য এৰি কেতিয়াও যাব নোৱাৰে এজন অপৰাধী তেওঁ অপৰাধী হয়নে নহয় সেয়া প্ৰমাণো নহ'ল আৰু আচলতে অনুজ কুমাৰে কি ক'লে সুমিত কুমাৰ ওৰফে অনুজে আৰক্ষীক কি ভাষ্য প্ৰদান কৰিলে সেই কথাও ফাদিল নহ'ল আৰক্ষীয়ে জানিবলৈকে নিদিলে সেই তথ্য যে সুমিত কুমাৰ ওৰফে অনুজে আচলতে কি কৰিছিল সেইদিনা কি হৈছিল কি ভাষ্য দিলে সেয়া কোনো ধৰণৰ আজি পৰ্যন্ত আৰক্ষীয়ে খুলি নক'লে আৰু CBIয়ে এতিয়া তদন্ত কৰিব লাগে সেই দাবী সকলোৱে কৰিছে এই সন্দৰ্ভত অধিক তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ব বিচাৰিছোঁ নিউজ ডেস্কত উপস্থিত আছে মোৰ সহযোগী দীপাংকৰ দীপাংকৰ এই সমগ্ৰ ঘটনাটো ৰহস্যৰ আৱৰ্তত এতিয়া সোমাই গৈছে ৰহস্যৰ পাছত ৰহস্য আৰু সমগ্ৰ ঘটনাটোক লৈ কিন্তু সন্দেহৰ আঙুলি কেৱল আৰক্ষীলৈ উত্থাপিত হৈছে নিশ্চয়কৈ চাওক গোটেই জুনমনিৰ যিটো ঘটনা গোটেই ঘটনাটোৰ ৰহস্যঘন হৈ পৰিছে প্ৰত্যেক দিনাই যেন ৰহস্যৰ পৰা ৰহস্যলৈ গৈ আছে এই ঘটনা কি হৈছে প্ৰকৃতাৰ্থত কি হৈছে তদন্ত প্ৰক্ৰিয়া কি হ'ল আজিৰ তাৰিখৰ এটা ডাঙৰ প্ৰশ্ন তদন্ত প্ৰক্ৰিয়া কি হ'ল মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল জিপি সিঙা মন্তব্য কৰিছিল CBIক হস্তান্তৰ কৰা হ'ব CIDৰ পৰা CBIক হস্তান্তৰ কৰা হ'ব গোটেই তদন্ত প্ৰক্ৰিয়া কিন্তু CBIয়ে ল'লেনে গোটেই তদন্ত প্ৰক্ৰিয়াটোৰ দায়িত্ব CBIয়ে ল'লে নে নাই লোৱা এটা ডাঙৰ প্ৰশ্ন সমান্তৰালকৈ এইখিনিতে প্ৰশ্ন এটা উত্থাপন কৰিব লাগিব প্ৰণৱ দাস ক'ত গ'ল প্ৰণৱ দাস নামৰ যিজন প্ৰত্যক্ষদৰ্শী সেই প্ৰত্যক্ষদৰ্শীজন বৰ্তমান ক'ত আছে তেওঁ কি পৰ্যায়ত আছে তেওঁৰ পৰা কি কি তথ্য লাভ কৰিছে বা তেওঁ কোৱাখিনি সঁচা নে মিছা সেয়া কিন্তু এতিয়াও ৰহস্যৰ আৱৰ্তত তেওঁ ক'ত আছে কি কথা কোনো এতিয়ালৈকে গম নাপায় সুমিত কুমাৰ যিখন ট্ৰাক আছিল যিখন ট্ৰাকে জুনমনিৰ বাহনখনত খুন্দিয়াইছিল সেই ট্ৰাকখনৰ যিজন চালক
সুমিত কুমার কিন্তু এটা উত্তর প্রদেশ পালে আপনি উল্লেখ করেছে সুমিত কুমারে জামিন কেন পালে ডর প্রশ্ন হয় আসলে আসামি খুন্দি আইসিল হত্যাকাণ্ডই হোক বা দুর্ঘটনায় হোক ট্রাকখনে খুন্দি আইসিল গতি এটা উত্তর প্রদেশ কেন পালেগৈ জামিন কেন পালে এটা ডর প্রশ্ন আমি পুনের কোথাও রহস্যর পর রহস্যর আবর্তত সুমাই পড়ছে গোটাই ঘটনা জুনমণির ঘটনাটা সংঘটিত হল মাতৃয়ে প্রথম দিনাখনে বিস্ফোরণ ঘটালে যে লীনা দলে নির্যাতন চলাইছিল জুনমণির আভাত লীনা দলের বিরুদ্ধে ব্যবস্থা গ্রহণ করা নহল রূপজ্যোতি কলিতা এ এস পি ক্রাইম রূপজ্যোতি কলিতার নাম সাঙুর খাইছিল তেওঁ বিরুদ্ধে একো ব্যবস্থা গ্রহণ করা নহল আভাজ্যোতি রাভা আভাজ্যোতি রাভার নাম সাঙুর খাইছিল জুনমণি রাভায় মাতৃলৈ ফোন করেছিল যে আমি আভাজ্যোতি রাভার লগতে আছো কিন্তু আভাজ্যোতি রাভাও কিন্তু তদন্তর আওতালৈ নাহিল আভাজ্যোতির সম্পত্তির তালিকা রাজহুয়া হল আভাজ্যোতির বিরুদ্ধে তদন্ত হব বলে জিপি সিংয়ে টুইট করলে কিন্তু আভাজ্যোতি আজিও আভাজ্যোতি হয়ে থাকিলে আমি পুনের কোথাও যে গোটেই বিষয়টি খাকির মৃত্যুত খাকিলৈকে অভিযোগের আঙুলি উত্থাপন হয়েছিল কিন্তু এজনও আরক্ষীক এতালেক তদন্তলৈ অনা নহল লীনা দলে হাইলাকান্দি দীপাঙ্কর উল্লেখ করব লাগিব আসলতে আভাজ্যোতি রাভা আর লীনা দলের নাম স্পষ্টভাবে এজাহার কপিত লিখি দিছিল জুনমণি রাভার মাতৃ সুমিত্র রাভায় আর অপরাধী হয় নয় সে পাশত প্রমাণ হব কিন্তু যেহেতু বিরুদ্ধে এলিগেশন আছে হাসিনা বেগমে এলিগেশন লগাইছিল বা এটা যে অডিও ক্লিপ ভাইরেল হয়েছিল আরক্ষীর গাড়ি চালকগুলির অডিও ক্লিপটো স্পষ্ট হয়েছিল যে সেইদিনা জুনমণি রাভার গাড়িত আভাজ্যোতি আছিল তিনি পাকমান ঘুরাইছিল নগাঁওত আর তারপর রদে কোবাইছিল ইত্যাদি ইত্যাদি এইবর ঘটনার তদন্ত করবলে আরক্ষীয় কেউ ব্যবস্থা গ্রহণ নকরিলে আর বিরুদ্ধে যেহেতু অভিযোগ আছে গতি অন্তত সোধা পোছা করবল সে আরক্ষীর করণীয় আছে নিশ্চয়কৈ লীনা দলে লীনা দলের নামটো যেটা সাঙুর খাইছিল মাতৃয়ে বিস্ফোরণ ঘটাইছিল যে লীনা দলের বিরুদ্ধে আর এজাহারত লীনা দলের নামটো উল্লেখ আছিল রূপজ্যোতি কলিতার নাম উল্লেখ আছিল আভাজ্যোতি রাভার নাম উল্লেখ আছিল কিন্তু এবারও ডিজিপি অফিসের পর মতা নহল একটা প্রশ্ন করা নহল সমান্তরালক মুখ্যমন্ত্রী সংবাদমেলত মন্তব্য করেছিল যে গোটেই বিষয়টি সিবিআইক অর্পণ করা হব সিবিআই অর্পণ করলে না নাই করা সিবিআই কেসটি ললে না নাই লওয়া সেটা কিন্তু এতালে কোনেও নাজানে এটা রহস্যর আবর্তন প্রণব দাস আজির তারিখত আমি বিচারিছো রাইজে বিচারিছে প্রণব দাস কোন কি পর্যায়ত আছে কি করা হয়েছে আছে কোত কি ভাষ্য লওয়া হয়েছে যদি কোয়া কথাখিন সচা নে মিছা চাও এটা প্রণব দাসের কথাটা দুটা দুটা ফলের পর যদি আমি চাও প্রণব দাসক একাংশই কব বিচারিছে প্রণব দাস মিছা আর একাংশই কব বিচারিছে যে প্রণব দাস সচা প্রণব দাস মিছা যদি হয় তেনেহলে কিন্তু প্রণব দাসে একটা মন্তব্য করেছিল গাড়ি চালকজন হিন্দি ভাষী আছিল গাড়ি চালকজন পলাই গৈছিল সেই মন্তব্য কিন্তু প্রণব দাসে করেছিল মানি লো আনকি প্রণব দাসে কৈছিল যেতিয়া সুমিত কুমারক দেখা পাইছিল কৈছে মই তাক দেখা মাত্রকে চিনি পাইছো সেই ভাইছো কিন্তু প্রণব দাসে দিছিল মানি লৈছো যে প্রণব দাস মিছা প্রণব দাস হৈছে প্রবঞ্চক প্রণব দাসে প্রবঞ্চনা কৰিছে প্রণব দাস মিছা মানি লৈছো কিন্তু যদি তেওঁ মিছা তেওঁ যেটো কৈছিল যে মই চালকজনক দেখিছিল চালকজনে পলায়ন কৰিছিল আৰু চালকজন হিন্দি ভাষী আছিল সেইটোতো সঁচা কথা ওলাই গল সেই কথাটোতো সঁচা বুলি প্রমাণিত হৈ গল সুমিত কুমার উত্তর প্রদেশের হিন্দি ভাষী হয় সেটা তো সচা বলে প্রমাণিত হল সুমিত কুমার পলাইছিল প্রণব দাসের ভাষ্য মতে সেটা সচা বলে প্রমাণিত হল এটা প্রণব দাসক মিছা বলে কেন কব কিন্তু প্রণব দাস কোন পর্যায়ত আছে প্রণব দাস আছে কোথ সেয়া কিন্তু রহস্য হয় দীপাঙ্কর যদি মানি ললো প্রণব দাসে সকল যদি মিছা কথাও কৈছে তাহলে আরক্ষী এই ভাষ্য দিব পাৰিব লাগিছিল যে প্রণব দাসে মিছা কথা কৈছে প্রমাণ করব পাৰিব লাগিছিল এই ঘটনাক নিশ্চয়কৈ প্রণব দাস সন্দর্ভত বা গোটেই গোটেই বিষয়টি সন্দর্ভত এতালেক কিন্তু এটা মন্তব্যও কোনো এজন আরক্ষীয়ে করা নাই এটা আসলে রাইজক আবহাওয়া ভরা হল নাকি রাইজক মুখখন বন্ধ করবলে চেষ্টা করা হল নাকি সিবিআইক দিছো বলে নে রাইজক সান্তনা ললিপপ দিয়া যেটু কারবার তেনেকা ধরনের কিবা এটা করা হল নাকি যে মুখখন বন্ধ করে থই দিলো সিবিআইর নাম লই ললো কিন্তু এতিয়ালেকে যে তথ্য আহিছে সিবিআই একো গমেই নাপায় তেওঁলোকে এই গোটেই দায়িত্ব লওয়াই নাই বলে আমার হাতলে খবর আহিছে গতি গোটেই বিষয়টি যেনে ধরনের হব লাগিছিল তেনে ধরনের নাই হওয়া চাওক জালুকবাড়ি ঘটনাটা সংঘটিত হল পিছদিনাই চব্বিশ ঘন্টা নহওতেই মুখ্যমন্ত্রী উপস্থিত হল ফরেন্সিকর দল তাত গৈ উপস্থিত হল কিন্তু একটা ঘটনা একে ঘটনা তাত গৈ কিন্তু ফরেন্সিকর দল কিমান দেরির পাছত উপস্থিত হয়েছিল কিমান পলমকৈ উপস্থিত হয়েছিল সে নতুনকৈ কোৱাৰ কোনো প্রয়োজন নাই গতিকে কৰবাত নহয় কৰবাত হেমাহি কৰবাত নহয় কৰবাত কেঁচু খানুতে সাপ ওলোৱাৰ ভয় আছে নেকি ৰাইজে কিন্তু প্ৰশ্ন কৰিছে কেঁচু খানুতে হয়তো সাপ ওলাব পাৰে আৰু যিখিনি অভিযোগ উত্থাপন হৈছে কেনেবাকৈ সঁচা হবলৈ হলে সেয়া অসমৰ আচলতে সমাজ জীৱনৰ বাবে আটাইতকৈ এটা ভয়ংকৰ এখন কলা ইতিহাস হব গতিকে আমি পুনৰ প্ৰশ্ন কৰিছো যে সিবিআইক কেতিয়া বিষয়ত গোটেই দায়িত্বটো অৰ্পণ কৰা হব সমান্তৰালকৈ সিবিআইয়ে কেতিয়া লব তদন্ত কেতিয়া হব প্ৰণৱ দাস এটা কোট আছে প্ৰক্ৰিয়া নিজৰ হাতলৈ লবলৈ হলে কিছুমান প্ৰচিডিউৰ থাকে সেইবোৰৰ মাজেৰে যাব লাগে আৰু সেইখিনি কৰিবলৈ বহুত বেছি সময় নালাগে খুব বেছি তেওঁলোকক এটা দিন সময় লাগিব বা খুব বেছি তিনি চাৰি ঘণ্টাৰ সময় লাগে আৰু সেইখিনি কৰিবলৈকে বৰ্তমানলৈকে কিয় পৰা নাই আজি ষোল্ল দিন সম্পূৰ্ণ হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ কিন্তু আজি পৰ্যন্ত সিবিআইয়ে এই বিষয়টো চিবিআইলৈ হস্তান্তৰ কৰা হৈছে বুলি কৈ
কৈ থৈ দিয়া বনাই সিবিআই ঘটনাটো তদন্ত কৰা নাই গতিকে সিবিআই তদন্ত প্ৰক্ৰিয়াতে সকলোৱে কৰিব লাগে হেয়াই বিচাৰিছে আৰু আপুনি কোৱা মতে প্ৰণৱ দাস যেহেতু এতিয়া সম্পূৰ্ণৰূপে দেখিবলৈ পোৱা গৈছে নিৰুদ্দেশ প্ৰণৱ দাস ক'ত আছে এতিয়া কোনেও নাজানে কিয় প্ৰণৱ দাস ধৰা দিছিল নিজে আহি প্ৰণৱ দাসে নিজে কৈছিল যে মই প্ৰত্যক্ষদৰ্শী সকলো দেখিছিলোঁ সেই প্ৰণৱ দাসে কি কৈছিল সেই প্ৰণৱ দাসৰ পৰা কিমান ঘটনা উলিয়াব পাৰিছিল আৰক্ষীয়ে বা সুমিত কুমাৰৰ পৰা কি ভাষ্য গ্ৰহণ কৰা হ'ল সেই বিষয়টোক লৈ কোনো ধৰণৰ ভাষ্য আৰক্ষীয়ে কিয় দিব নোৱাৰিলে সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন অধিক তথ্য দিয়াৰ বাবে এই মুহূৰ্তত দীপাংকৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ প্ৰশ্ন সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে সিবিআইয়ে তদন্ত কেতিয়া কৰিব কেতিয়া আহিব সিবিআইৰ দল অসমলৈ জালুকবাৰীৰ ঘটনাৰ যদি চৌবিশ ঘণ্টা নৌসৌতে ফৰেনচিক দল অসম আহি পাব পাৰে তেনেহ'লে জুনমণিৰ ঘটনাত কিয় নহয় সিবিআইৰ অফিচাৰ অসমলৈ কেতিয়া আহিব সকলোৱে প্ৰশ্ন কৰিছে প্ৰথম কথাটো হৈ গ'ল আমি মাননীয় মুখ্যমন্ত্ৰীলৈ আচলতে এইটোৱে প্ৰশ্ন কৰিম যে সিবিআই কব আহেগে পুনৰ আমি কৈছোঁ যে সিবিআই কব আহেগে অৰ্থাৎ সিবিআই কেতিয়া আহিব মুখ্যমন্ত্ৰীয়ে ক'লে সিবিআইক দিয়া হ'ল আজিলৈকে সিবিআই অহা নাই গতিকে আমাৰ প্ৰথম প্ৰশ্ন আজি সংবাদমেলৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ অতি শীঘ্ৰে তেওঁ জনাব লাগে সিবিআই কব আহেগে সিবিআই কেতিয়া আহিব দ্বিতীয় কথাটো হৈছে আনন্দ মিশ্ৰ ডাঙৰীয়াই লখিমপুৰলৈ গৈ যোৱা দহ বাৰটা দিনত প্ৰায় ষাঠিতকৈ অধিক জাল সোণ চক্ৰ নকল সোণ চক্ৰ মানে কি কৰিছে আটক কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পৰিৱৰ্তে গুৱাহাটীৰ পৰা অৰ্থাৎ দিছপুৰৰ পৰা তেওঁলৈ এটা উপহাৰ পঠিওৱা হৈছে কি পঠিওৱা হৈছে এটা তলা পঠিয়াই দিয়া হৈছে যে যোৱাকালি আমি দেখিবলৈ পালোঁ আনন্দ মিশ্ৰ ডাঙৰীয়ালৈ এটা তলা উপহাৰ হিচাপে দি দিছে গতিকে এইটো কিয় যে সংবাদ মাধ্যমৰ লগত কথা পাতিব নোৱাৰিব সাধাৰণ নাগৰিকৰ লগত কথা পাতিব নোৱাৰিব এনেকুৱা আকৌ এইটো কেনেকুৱা কথা গতিকে যিজন মানুহে সবল আৰু সাহসিকতাৰে দুৰ্নীতিৰ বিৰুদ্ধে যুঁজ কৰিছে তেওঁ সাধাৰণ নাগৰিকৰ লগত খুব ভাল ধৰণে কথা বতৰা পাতিছে আটাইতকৈ চাবলগীয়া কথাটো হৈছে অসম আৰক্ষীৰ প্ৰতি যোৱা পোন্ধৰ বিশ দিনত